বসন্তৰ ফুলৰ মেলালৈ সাজি কাচি সাজু কাজিৰঙা জাতীয় অৰ্কিডজনৰ প্ৰায় প্ৰতিজোপা দুষ্প্ৰাপ্য অৰ্কিড। ইতিমধ্যে যেন অৰ্কিডসমূহৰ মাজত আৰম্ভ হৈছে ফুল ফুলাৰ প্ৰতিযোগিতা। বছৰটোৰ ভিতৰতেই বসন্ত ঋতুত সৰহসংখ্যক অৰ্কিড ফুলি উঠে। অসমৰ জাতীয় ফুল কপৌফুল ফুলাৰ ঠিক আগে পিছে। এই সময়ৰ পৰাই অৰ্কিড উদ্যানত সংৰক্ষিত প্ৰায় 1600বিধ বিৰল প্ৰজাতিৰ বনৰীয়া অৰ্কিডৰ ফুল ফুলা আৰম্ভ হৈছে। উল্লেখ্য যে জীৱ বৈচিত্ৰতাৰ মেটমৰা সম্ভাৰস্বৰূপ কাজিৰঙা জাতীয় অৰ্কিড উদ্যানলৈ এক প্ৰকাৰৰ সোঁত বৈছে পৰ্যটকৰ, যাৰ ফলত অৰ্কিড উদ্যানৰ সৈতে জড়িত শতাধিক কৰ্মচাৰীৰ মুখত এতিয়া হাঁহি বিৰিঙিছে। কিয়নো কৰ্মচাৰীসকলৰ বছৰজোৰা আড্ডাৰৰ ফলত এতিয়া প্ৰতিজোপা অৰ্কিড ফুলি উঠিছে। অসমৰ লগতে বিদেশী পৰ্যটকৰো সোঁত বৈছে অৰ্কিড উদ্যানত। কাজিৰঙালৈ অহা প্ৰতিজন পৰ্যটকে উপভোগ কৰিছে উদ্যানৰ মনোমোহা সৌন্দৰ্য। হয়, আমাৰ ইয়াতে 1600 প্ৰজাতি অৰ্কিড সংৰক্ষণ কৰা হৈছে। আগতে আমাৰ 1200 আছিলে, তাৰপিছতে আমাৰ এতিয়া কিছুমান প্ৰজাতি আমাৰ বাহিৰৰ স্পিচিছো কালেকশ্যন কৰা হৈছে, মানে এব্ৰডৰ বাহিৰা কাণ্ট্ৰি স্পিচিছো আমি যথেষ্ট কালেকশ্যন কৰিছোঁ। যেনেকৈ আপোনাৰ ফিলিপাইনছৰ আছে, ভিয়েটনামৰ আছে, ইণ্ডোনেছিয়াৰ আছে, কলম্বিয়াৰ আছে, সেনেকুৱা বহুত প্ৰজাতি কালেকশ্যন কৰি পেলাই ইয়াতে সংৰক্ষণ কৰা হৈছে। যিহেতু সবে জানে 90% অৰ্কিড আমাৰ নৰ্থ ইষ্টতে পোৱা যায়, আৰু ইমান দুষ্প্ৰাপ্য প্ৰজাতি কিছুমান এতিয়া ফুলিবলৈ আৰম্ভ কৰিছে, আৰু সেইটো খুবেই মানে বহুত দুষ্প্ৰাপ্য প্ৰজাতি হয় মানে, আৰু সেইটো যত্ন এবছৰ ধৰি আমি যত্ন কৰিব লাগে, আৰু সেই যত্ন কৰাৰ ফলতে এতিয়া ফুলিবলৈ আৰম্ভ কৰিছে। মনটো খুবেই ভাল লাগিছে, মানে ইমান ৰেয়াৰ স্পিচিজ আৰু ফুলিলে মানে ফুলপাহ দেখিলে মানে মনটো খুব ভাল লাগে, মানে দেখিয়ে মানে আমাৰ যোনটো কষ্ট আৰু সেই কষ্টটো মানে ফুলি উঠিছে, আৰু মানে আমাৰ কষ্টটো ছাকচেছ হৈছোঁ। আমি এইটো যোনটো আমি এবছৰ ধৰি মেইনটেইন কৰিছিলোঁ, কষ্ট কৰিছিলোঁ, তাক কিমান পানী দিব লাগে, কি মতে তাক খাদ্য দিব লাগে, কেনেকুৱাকৈ যত্ন কৰিব লাগে, আৰু এটা বেবী কেয়াৰ কৰাৰ নিচিনা আমি কেয়াৰ কৰি পেলাই মানে এতিয়া ফুলপাহ ফুলিছে যিহেতু, সেইকাৰণে আমাৰ মনটো খুবেই ভাল, আমি খুবেই সন্তুষ্ট হৈছোঁ। কিছুমান ৰেয়াৰ যেনেকুৱা আপোনাৰ আছে লেডি শ্লিপাৰ পেফেপেডিলাম আপোনাৰ ভিলোচাম ফুলি আছে, ইনচিগনি ফুলি আছে, স্পাইচৰিয়ানাম ভেনুষ্টাম পেফেপেডিলাম ইন ভেনুষ্টাম সেই তেনেকুৱা ফুলি আছে, ভেণ্ডা বাইকালাৰ ফুলিছে, যিহেতু এইবিলাক বহুত ৰেয়াৰ প্ৰজাতি হয়। আৰু কিছুমান আপোনাৰ গ্ৰাউণ্ড অৰ্কিড ফুলিবলৈ আৰম্ভ কৰিছে, এতিয়া আমাৰ মাৰ্চত আমাৰ আৰম্ভ হৈ যাব ফুলা ছিজনটো, তেতিয়া যথেষ্ট অৰ্কিড ফুলিব, মানে স্প্ৰিং টাইমটো বেষ্ট ছিজন হয় অৰ্কিডৰ কাৰণে, বেষ্ট ব্লুমিং ছিজন বুলি কোৱা হয়, তেতিয়া যথেষ্ট অৰ্কিড ফুলি থাকে আৰু ফুলিবলৈ আৰম্ভ কৰিছে। যিহেতু মানুহে ভেনিলা চিনি নাপাইছিলে, আৰু ভেনিলা এটা ৰেয়াৰ প্ৰজাতি হয়, কিন্তু বহুত মানুহে নাজানে ভেনিলাৰ এটা প্ৰজাতি আমাৰ অসমতে পোৱা যায়, সেই ভেনিলা ফুলে আৰু সেইটো ফুলিব আৰু
দুমাহৰ পিছতে ফুলিব আৰু সেই তেনেকুৱা দুষ্পাপ্য প্ৰজাতি কিছুমান ফুলি আৰু এতিয়া যথেষ্ট ফুলি আছে সেইকাৰণে মনটো খুবেই ভাল লাগিছে। পৰ্যটকে আহি পেলাই খুবেই ভাল পায়, মানে চবৰ কনচেপ্টটো প্ৰথম সোমাওঁতে এনেকুৱা থাকে, থিংকিংটো এনেকুৱা থাকে মানে ইয়াতে অকল অৰ্কিড ক'লে ভাবে, কেইটামান মানে কালাৰফুল হাইব্ৰিড অৰ্কিডছবিলাকে আমি সংৰক্ষণ কৰি থৈছোঁ আৰু সেইটোৱে আমি দেখুৱাই আছোঁ এনেকুৱা বুলি ভাবে। কিন্তু যেতিয়া পৰ্যটক একবাৰ ইয়াৰ ভিতৰতে সোমাই যায়, মানে গ্ৰীণ হাউচত আহি যায়, তাৰপিছতে চাই পেলাই মানে কমপ্লিট মানে সিহঁতৰ মাইণ্ড চেঞ্জ হৈ যায়, মানে আপোনালোকে ইমান ৰেয়াৰ স্পিচিছ ইয়াত কালেকশ্যন কৰি থৈছোঁ যিহেতু আমি কেতিয়াও এনেকুৱা অৰ্কিডবিলাক দেখাই নাছিলোঁ, সেনেকুৱা সিহঁতৰ মানে পৰ্যটকে কয় আৰু সেইটো ফিডবেকটো পাই পেলাই আমি খুব সন্তুষ্ট।